নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ চেনেল ফুড এণ্ড ট্ৰেভেল আছামলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনালোঁ। আজি আমি নতুন ঠাই এখনলৈ যাওঁ বুলি ভাবিছোঁ। ডুমডুমাৰ এখন ফাৰ্নিচাৰ দোকান হয়, আমাৰ দাদা আৰু বৌহঁতৰ হয়। আমি বহুদিনৰ পৰা যাওঁকৈ মিলাব পৰা নাছিলোঁ। আজি আমি যাবলৈ লৈছোঁ। আমি এতিয়া আহি ডুমডুমা পালোহি আৰু এয়াই হৈছে দাদা বৌহঁতৰ ফাৰ্নিচাৰ দোকান ৰয়েল ষ্টিল, আৰু লগতে দাদা বৌহঁতৰ ঘৰো একেলগতে আছে আৰু একেবাৰে হাইৱে কাষতে হয় দোকানখন। আপোনালোককো ভিতৰত কি কি আছে আমি দেখাই আছোঁ। ৰয়েল ষ্টিল নামটো হ'লেও অকল ষ্টিলৰ বস্তুৱে ইয়াত নাপায়। ষ্টিলৰ লগতে কাঠৰ বস্তু, প্লাইউডৰ বস্তু ইয়াত পায় আৰু খুব ধুনীয়া ধুনীয়া বিচনা, ডাইনিং, ড্ৰেছিং, আইনা এইবিলাক পায় আৰু বহুত কিবাকিবি বস্তু পায়। আপোনালোকক আমি দেখাই আছোঁ। এয়াই হ'ল আমাৰ দাদা, ৰয়েল ষ্টিলৰ অনাৰ, আৰু তেওঁলোকৰ ঘৰতে ফেক্টৰী আছে। ৰয়েল ষ্টিল বুলি নিজৰ এটা ব্ৰেণ্ড আছে আৰু বস্তুবোৰ দেখিবলৈ খুব ধুনীয়া হয় আৰু খুব ৰিজনেবল হয় দামবোৰ। আপোনালোকে ইচ্ছা কৰিলে ল'ব পাৰিব। আপোনালোকক এটা কথাই জনাওঁ যে ৰয়েল ষ্টিলত বেলেগ দোকানৰ তুলনাত প্ৰাইচেছবোৰ বহুত কম হয় আৰু ডেলিভাৰী চাৰ্জো একেবাৰে মিনিমাম হয়। কণ্টেক্ট ডিটেইলছ স্ক্ৰীণত দিয়া আছে আৰু আপোনালোকক যদি দৰকাৰ পৰে আপোনালোকে কণ্টেক্ট কৰি ল'ব পাৰিব। বেলেগ ব্ৰেণ্ডৰো বস্তু ইয়াত আছে আৰু আপোনালোকৰ চইচ অপশ্যন আছে। নিজৰ মতে আপোনালোকে পচন্দ কৰি ল'ব পাৰিব।
ফটো মাৰি থাকোঁতে দাদাহঁতৰ দোকানৰ লগতে যিহেতুকে ঘৰটো লাগি আছে, বৌয়ে আমাক খাবলৈ মাতিলে। আমি এতিয়া ভিতৰলৈ গৈছোঁ আৰু খাবলৈ লৈছোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু মোৰ চেনেল ফুড এণ্ড ট্ৰেভেল আছাম ছাবস্ক্ৰাইব যদি কৰা নাই কৰি দিব আৰু লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব নাপাহৰিব। আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ পুনৰ আহিম। ধন্যবাদ।